viewers, आज मैं पिकनिक स्टाइल खीर बनाए देखा आने बनाओ सौ जो अपना भल पाए लाइक शेयर सब्सक्राइब कैनेके बनाओ पायक बनाओ पिकनिक स्टाइल बनाओ अति कम समय भर पायक সেইটো ভাবিয়ে মই ফিনি ষ্টাইলত পায়স বনাম বুলি ভাবিছো। আহক কেনেকে বনাও। এতিয়া মই এক লিটাৰ গাখীৰ লৈছো, এইটো মই এক লিটাৰ গাখীৰ গৰম কৰি লৈছো। এক লিটাৰ গাখীৰ, দুমুঠি চাউল লৈছো, জহা চাউল মই পাঁচ মিনিট ভিজাই লৈছো। এইখিনি ভালকে ধুই ভিজাই থৈছো পাঁচ মিনিটৰ পৰা আঠ মিনিট, তাৰ বেছি নিভিজাব। তেজপাত, বাদাম, কাজু বাদাম, কিচমিচ, চেৰী, চেৰীটো সজোৱাৰ কাৰণে দিম, আৰু এইটো বাদাম। এইখিনি বস্তু মই সৰু সৰুকে কাটি লম। চেনি লম, চেনি এক কাপৰ অলপ কম লম, যাক যিমানখিনি চেনি লাগে, মিঠা লাগে, মিঠা কম হলে আকৌ দি লব পাৰিব, কিছুমানে মিঠা কমো খায়। এতিয়া মই এই চাউলখিনি মিক্সিত পিচি লম, কিন্তু পিচিম কেনেকে, অলপ সময় পিচিম যাতে সৰু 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 দানা নিচিনা হয়, একদম অলপ সময়ৰ ভিতৰতে পায়কখিনি হৈ যাব, ফিনি ষ্টাইলত বনাম। এতিয়া মই মিক্সিত এইখিনি পিচি লম, ইয়াত মই অকণমান পানী দিম, অলপ দিম, বেছি নিদিওঁ, দুচামুচমান দিব, চাহৰ চামুচে দি দুচামুচ দিব। এতিয়া মই মিক্সিত পিচি দিম, এতিয়া চাব অলপ সময় ঘূৰাম, বেছি নুঘূৰাওঁ, অলপ ঘূৰাম যাতে চাউলখিনি ভাঙা ভাঙা হয়। অলপ যদি ভাঙা ভাঙা হয়, ইয়াতকে বেছি দিলে কিন্তু একদম লেটলেটিয়া হৈ যাব। এতিয়া মই এইখিনি গাখীৰখিনি গৰম কৰি তাতে দি দিম, গাখীৰখিনি এনেকে লৰাই থাকিব, নলৰালে তলত লাগি গলে পুৰি যায়। এনেকে কাষৰ বিলাকো লাগি যোৱা অংশখিনিও ভালকে এৰাই দিব, সেইখিনিয়ে পায়সখিনি বেছি টেষ্ট কৰিব, তলত লাগিব নিদিব। এনেকে মই উতলাহাই লওঁ, অতি কম সময়ৰ ভিতৰতে মোৰ পায়সখিনি হৈ যাব। আহিলে মই চাউলখিনি দিম, এতিয়া মই তেজপাতখিনি দি দিম, ইয়াত মই দালচেনিও দিম, ইলাচিও দিম, এক ইঞ্চিত এটা দালচেনি দি দিম, ইলাচি দিম, পাঁচটা ইলাচি দি দিম। ইয়াত মই কোনো ধৰণৰ ফ্লেভাৰ নিদিও, আমাৰ ঘৰুৱা ষ্টাইলত বনাম মই। এতিয়া মই ইয়াত চাউলখিনি দি দিম, এইখিনি চাউলখিনি দি দিম, এফালে লৰাই থাকিব, দি থাকিব,
ভালকে লৰাব লাগিব, নহলে আঠা লাগি যাব পাৰে। অলপ মই এতিয়া গৰম গাখীৰ মিলাই তাৰপিছত আকৌ ঢালি দিম। এতিয়া লৰাই থাকিম, চাউলখিনি নিসিজা পৰ্যন্ত এনেকে লৰাই থাকিব লাগিব, নহলে আঠা লাগি যাব। যিহেতু মই চাউলটো সৰু সৰুকে এনেকে লৈছো, চুজি নিচিনা কৰি লৈছো, খাবলৈ খুব ভাল লাগে। এনেকে লৰাই থাকিব লাগিব তলত যাতে লাগি নাযায়, আৰু চাইডৰ বিলাক এৰাই এৰাই দি থাকিব। সাত আট মিনিটতে সিজি যায়। মই এতিয়া চাওঁ, ধুনীয়া গাঢ়া হৈ আহি আছে, ডাঠ হৈ আছে, কিন্তু সিজা নাই, একদম চুজি নিচিনা হৈছে। চাওঁ সিজা নাই। ইয়াতে মই এটা কাম কৰিম, অকণমান 1 পিঞ্চ মান মই নিমখ দিম। মিঠা বস্তুত অলপ নিমখ দিলে মিঠাখিনি ধুনীয়াকৈ উভৰি উঠে, মুখত টেষ্ট আহে, এটা খুব ধুনীয়া টেষ্ট হয়। গতিকে অকণমান মই নিমখ দিম। এতে এইটো চাওক, 1 পিঞ্চ দিলো। যেতিয়া নিজে বনাই কেনে খাই চাব তেতিয়া গম পাব যে মিঠা বস্তুত অলপ নিমখ দিলে কেনেকুৱা টেষ্ট আহে। বৰ ধুনীয়া টেষ্ট হয়, কিন্তু বেছি নিদিব, অকণমান সামান্য পৰিমাণে দিব। এই চাওক মই চাইডৰ বিলাক কেনেকে এৰাই এৰাই আহিছো, এনেকে এৰাই এৰাই দিব। এইখিনি আচলতে গাখীৰৰ মালাই হয় বুলি কব পাৰি, লাগি ধৰে। এইখিনি যদি এৰাই কেনে আমি পায়সত দি দিওঁ, পায়সখিনি খুবই টেষ্ট হয়। এতিয়া চাওক মোৰ ফিনিখিনি সিজি গৈছে, ফিনি দৰে খীৰখিনি একদম সিজি গৈছে। এয়া চাওক, এয়া একদম সিজি গৈছে। মই এতিয়া চেনি দিম, কিন্তু চেনি দিয়াৰ আগতে মই অলপমান উঠাই ৰাখিম, যিবিলাক যিহেতু মই অলপ নিমখ দিছো, নিমখীয়াভাৱেও খুব টেষ্ট লাগিব। অকণমান উঠাই ৰাখিম, যিবিলাকৰ ডায়েবেটিছ আছে তেওঁলোকেও খাব পাৰিব, অলপ অলপ টেষ্ট কৰি চাব পাৰিব। চেনি দিয়াৰ লগে লগে তেওঁলোকে খাব নোৱাৰা হৈ যায়, সেইকাৰণে তেওঁলোকৰ কাৰণে মই অলপমান উঠাই ৰাখিম। তেওঁলোকৰ কাৰণে যাৰ ডায়েবেটিছ আছে তেওঁলোকেও খাব পাৰিব। এক চামুচ মই উঠাই ৰাখিলো। এতিয়া মই চেনিখিনি দি দিম, মিঠা যদি কম হয় মিঠা দিব পাৰিব, জুইকুৰা একদম মিডিয়ামত ৰাখিব, মাজতে দি থব। ছয়ৰ পৰা 8 মিনিট সময় লাগে। এতিয়া মই কিচমিচখিনি দি দিম, কাজু বাদাম, কিচমিচ, অলপমান
একটু বাদামও দিয়ে দিন, আলমন্ড, অলমোস্ট হয়ে গেছে মোট। এইখিনি যদি মই বাহিৰত থৈ দিওঁ গুটা লাগি যাব, গতিকে এইখিনিতে পাৰফেক্ট। মই নমাই থওঁ, এতিয়া পৰিবেশন কৰিম। এতিয়া মই পৰিবেশন কৰিম, মই কেইবাটাও ষ্টাইলত সজাম। এইটো চেনি দিয়া নাই, মই চেনি নিদিয়াকে ৰাখিছো, এইটো ডায়েবেটিছ বিলাকৰ কাৰণে। ডায়েবেটিছ ৰোগীসকলে যিহেতু চেনি খাব নোৱাৰে, তেওঁলোকৰ কাৰণে ৰাখিছো। এইটো ঘৰুৱা ষ্টাইলত সজাইছো। এইটো চাওক, ফিৰনি এনেকেই দিয়ে, এনেকেই ফিৰনি বজাৰত পোৱা যায়। মই তেনেকে ষ্টাইলতে বনাইছো, যিহেতু মই ফিৰনি ষ্টাইলত পায়স বনাইছো। আৰু এইটো এটা চাওক, এইটো ৰেষ্টুৰেণ্ট ষ্টাইলত। ইয়াতে মই এতিয়া ডেকোরেশন করিম, একদম ঘরতে পোৱা বস্তু, বজারত যাবই নালাগে। এইটো এনেকে আলমন্ড খিনি দিম, বাদাম ইয়াতেও দিম। ঘরুয়াত কেনেকে খাব, রেস্টুরেন্ট স্টাইলত কেনেকে খাব, চেরি আমার সকল ঘরতে থাকেই। চেরি চেরি বেশি নিদো, একদম চেরিখিনি যেতিয়া আমি পরিবেশন করিম, মানুহক দিম, তেতিয়াহে চেরিখিনি আমি ব্যবহার করিম। বেশি সময় থাকিলে গরমত তাৰমানে গোটেই পায়সখিনি রঙা রঙা হয়ে যাব পারে, সেইকাৰণে আমি যেতিয়া পরিবেশন করিম তেতিয়াহে চেরিখিনি দিম। দেখা চাও কি ধুনীয়া দেখা গৈছে, খাওঁতে বহুত টেষ্ট। নিমখ দিলে তাৰ এটা টেষ্ট আহে, নিমখৰ এটা মিঠাৰ লগত যেতিয়া অকণমান নিমখ দিব তাৰ এটা টেষ্ট আহে, সেই টেষ্টটোৰ পায়সখিনি একদম ধুনীয়া টেষ্ট হয়। গতিকে আপোনালোকে দি চাবচোন, এদিন বনাই চাব এনেকুৱা ষ্টাইলত। ভাল বেয়া, ভাল হলেও কমেণ্ট কৰিব, বেয়া হলেও কমেণ্ট কৰিব। এনেকে বজারত কিনিব পোৱা যায় ফিৰনি। বনাই ফ্রিজত থৈ দিব, ঠান্ডা ধোৱাৰ পিছত খালে খুবেই টেষ্ট লাগে, একদম ফিৰনি নিচিনা লাগিব। ফিৰনি এনেকেই বনায়, অকল ফিৰনিত চেণ্ট দিয়ে আৰু আপোনাৰ কেশৰ দিয়ে, প্ৰচেছ এনেকুৱাই। ফিৰনি ষ্টাইলতে চাউল দি খীৰ বনাইছো মই, খাই চাব।